নমস্কাৰ বন্ধুসকল মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সেইদিনা যিহেতু আলোচনা কৰিছিলোঁ অসমীয়া সাহিত্যৰ পাৰ্ট 1টো, আজি যিহেতু পাৰ্ট 1টো আলোচনা কৰিলোঁ যিহেতু আজি পাৰ্ট 2 আলোচনা কৰিম। পাৰ্ট 2ৰ কাৰণে মানে ইম্পৰ্টেণ্ট কৈছোঁ চব আগৰটোৰ নিচিনাই প্ৰথম অসমীয়া কোন আছিল, যিকোনো বিষয়ত প্ৰথম অসমীয়া কোন আছিল সেই বিষয়ে আজি ছেকেণ্ড পাৰ্ট 2। গতিকে স্কিপ নকৰা একেলগে চাব, গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ অসমীয়া সাহিত্যৰ ওপৰত আজি ভিডিঅ'টো। আজি ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে জোনাকী নামৰ মাহেকীয়া আলোচনীখনৰ প্ৰথম সম্পাদক কোন আছিল। জোনাকী আলোচনীখনৰ প্ৰথম সম্পাদক কোন আছিল? অপশ্যন আছে হেমচন্দ্ৰ গোস্বামী, ৰঘুনাথ চৌধুৰী, চন্দ্ৰকুমাৰ আগৰৱালা। অপশ্যন নম্বৰ চিটো হৈছে শুদ্ধ উত্তৰ, চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালা আছিল জোনাকী নামৰ মাহেকীয়া আলোচনীখনৰ প্ৰথম সম্পাদক। আৰু এই জোনাকী আলোচনীখন প্ৰথম সম্পাদন কৰা আছিল 1889 চনত, মনত ৰাখিব 1889 চনত, কাৰ দ্বাৰা? চন্দ্ৰকুমাৰ আগৰৱালাৰ দ্বাৰা, মনত ৰাখিব। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে প্ৰথম অসমীয়া মহিলা SCS বিষয়া কোন, প্ৰথম মহিলা SCS কোন আছিল? অপশ্যন আছে সুচিব্ৰতা ৰায়চৌধুৰী, নলিনী বালা দেৱী, এনি বেচান্তে। অপশ্যন নম্বৰ 1 হৈছে শুদ্ধ উত্তৰ, সুচিব্ৰতা ৰায়চৌধুৰী। প্ৰথম মহিলা SCS বিষয়া হৈছে সুচিব্ৰতা ৰায়চৌধুৰী, মনত ৰাখিব। আজি এই পাৰ্টত আলোচনা কৰি আছোঁ অসমৰ প্ৰথম, যিকোনো বিষয়ত প্ৰথম অসমীয়া কোন আছিল সেই বিষয়ে আলোচনা কৰিছোঁ। ইয়াৰ আগতে এটা পাৰ্ট গুচি গৈছে, এইটো হৈছে ছেকেণ্ড পাৰ্ট, প্ৰথম পাৰ্টটো গুচি গৈছে, ছেকেণ্ড পাৰ্টটো এইটো প্ৰথম অসমীয়া, মানে যিকোনো বিষয়ত প্ৰথম অসমীয়া কোন আছিল সেই বিষয়ে এইটো মানে আলোচনা কৰি আছোঁ এই ভিডিঅ'টোত। আগতে এটা ভিডিঅ' দি দিছোঁ, সেইটো যদি চাব বিচাৰে মই তলত লিংক দি দিম, নাইবা চেনেলটোত গৈ চাব পাৰা। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে প্ৰথম অসমীয়া ছবি জয়মতী নিৰ্মাণ কৰা হৈছিল কিমান চনত, প্ৰথম অসমীয়া ছবি জয়মতী কিমান চনত নিৰ্মাণ কৰা হৈছিল? অপশ্যন 1930, 1935, 1931। অপশ্যন নম্বৰ B2 হৈছে উদ্যোগ 1935 চনত, 1935 চনত প্ৰথম অসমীয়া ছবি জয়মতী নিৰ্মাণ কৰা হৈছিল। আৰু এইখনৰ হেৰি আছিল, পৰিচালক আছিল মানে ডাইৰেক্টৰ আছিল জ্যোতিপ্ৰসাদ আগৰৱালা, আৰু মহিলা এক্ট্ৰেছটো আছিল মানে বুজি পাইছে নহয়, এক্ট্ৰেছ মানে মহিলা এক্ট্ৰেছজনী আছিল, তেওঁ আছিল আইডিঅ' সন্দিকৈ, মনত ৰাখিব এইটো। আৰু এইখন পৰিচালনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালা, 1935 চনত এই ফিল্মখন ৰিলিজ হৈছিল। তাৰপিছত নেক্সট কুৱেশ্যন আছে প্ৰথম অসমীয়া ছবি পৰিচালক কোন, প্ৰথম অসমীয়া ছবি পৰিচালক? অপশ্যন আইডিঅ' সন্দিকৈ, বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা। প্ৰথম অসমীয়া ছবি পৰিচালক আছিল জ্যোতিপ্ৰসাদ আগৰৱালা, আৰু ছবিখন আছিল জয়মতী। ছবিখনে প্ৰকাশ পাইছিল, ইয়াৰ আগৰ কুৱেশ্যনটো থাকি আলোচনা কৰিছোঁ, ছবিখন প্ৰকাশ পাইছিল 1935 চনত, আৰু আইডিঅ' সন্দিকৈ হৈছে ছবিখনৰ এক্টিং কৰিছিল প্ৰথম অসমীয়া মহিলা যিয়ে ছবিত মানে এক্টিং কৰিছিল, তেওঁ আছিল আইডিঅ' সন্দিকৈ, আৰু প্ৰথম পৰিচালক জ্যোতিপ্ৰসাদ আগৰৱালা। তাৰপিছত নেক্সট কুৱেশ্যন আছে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া ব্যক্তিগৰাকী কোন আছিল, ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া ব্যক্তি? অপশ্যন আছে গোমধৰ কোঁৱৰ, কুশল কোঁৱৰ, আৰু মণিৰাম দেৱান। অপশ্যন নাম হৈছে এট হৈছে উদ্ধতৰ গোমধৰ কোঁৱৰ, গোমধৰ কোঁৱৰ আছিল ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া, আৰু তেওঁ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিছিল 1828 চনতে তেওঁ ব্ৰিটিছৰ বিৰুদ্ধে গৈছিল, মানে প্ৰথম তেওঁ আছিল প্ৰথম অসমীয়া যিয়ে ব্ৰিটিছৰ বিৰুদ্ধে গৈছিল। তাৰপিছত নেক্সট কুৱেশ্যন আছে ৰামায়ণৰ প্ৰথমগৰাকী অসমীয়া অনুবাদক কোন, অপশ্যন আছে অনন্ত কণ্ডলী, ৰাম সৰস্বতী, মাধৱ কণ্ডলী। ৰামায়ণৰ প্ৰথমগৰাকী অসমীয়া অনুবাদক আছিল মাধৱ কণ্ডলী, মাধৱ কণ্ডলীয়ে প্ৰথম ৰামায়ণখনক অসমীয়ালৈ অনুবাদ কৰিছিল, মনত ৰাখিব, মাধৱ কণ্ডলীয়ে প্ৰথমতে ৰামায়ণখনক অসমীয়ালৈ অনুবাদ কৰিছিল। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন, অৰ্জুন বঁটা কোনে প্ৰথমে লাভ কৰিছিল অসমৰ? অপশ্যন আছে ভোগেশ্বৰ বৰুৱা, বিদ্যুৎ গোস্বামী, বিদ্যুপন শইকীয়া। অপশ্যন নম্বৰ 1 হৈছে শুদ্ধ উত্তৰ, ভোগেশ্বৰ বৰুৱা, ভোগেশ্বৰ বৰুৱাই প্ৰথমগৰাকী ব্যক্তি আছিল যিয়ে অৰ্জুন বঁটা লাভ কৰিছিল, আৰু তেওঁ অৰ্জুন বঁটা তেওঁ কিহৰ কাৰণে অৰ্জুন বঁটা লাভ কৰিছিল? তেওঁ আছিল এজন দৌৰবিদ, তেওঁ 1966 চনত এই অৰ্জুন বঁটা লাভ কৰিছিল, তেওঁ আছিল এজন দৌৰবিদ যিয়ে প্ৰথম গ'ল্ড মেডেল লাভ কৰিছিল এছিয়ান গেমছত, প্ৰথমগৰাকী গ'ল্ড মেডেল লাভ কৰা প্ৰথমগৰাকী অসমীয়া আছে ভোগেশ্বৰ বৰুৱা, সেইটো মনত ৰাখিব, 1966 চনত অৰ্জুন বঁটা লাভ কৰিছিল তেওঁ। তাৰপিছত নেক্সট কুৱেশ্যন আছে অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কি আছিল? অপশ্যন আছে আনোৱাৰা টাইমৰ, নলিনী বালা দেৱী, পাৰুল দাস। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী হৈছে আনোৱাৰা টাইমৰ, অপশ্যন নম্বৰ 1 হৈছে উদ্ধতৰ, আনোৱাৰা টাইমৰ, ছয়েদা আনোৱাৰা টাইমৰ এনে ফুল নেম, তেওঁৰ ফুল নেমটো ছয়েদা আনোৱাৰা টাইমৰ, আৰু তেওঁ অসমৰ মুখ্যমন্ত্ৰী আছিল 1980 চনত তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল, অসমৰ প্ৰথম ৰাজ্যপাল সুধিছে, অপশ্যন আছে বি কে নেহৰু,
শিবচৰণ মাথুৰ মহম্মদ চালেহ আকবৰ হাইদৰী অপশ্যন নম্বৰ চিটো হৈছে শুদ্ধ উত্তৰ মহম্মদ চালেহ আকবৰ হাইদৰী আছিল অসমৰ প্ৰথমজন ৰাজ্যপাল আৰু তেওঁ প্ৰথম ৰাজ্যপাল আছিল অসমৰ ৰাজ্যপাল হিচাপে তেওঁ এই পদবীটো গ্ৰহণ কৰিছিল 1947 চনৰ 15 আগষ্টৰ পৰা দেশ মানে দেশ স্বাধীন হোৱাৰ দিনৰ পৰা তেওঁ ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছিল মানে আৰু তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰা প্ৰথমজন ৰাজ্যপাল কোন আছিল অসমৰ তেওঁ আছিল মহম্মদ চালেহ আকবৰ হাইদৰী মনত ৰাখিব প্ৰথম ৰাজ্যপাল মহম্মদ চালেহ আকবৰ হাইদৰী নামটো দীঘল বাৰু তথাপি মহম্মদ চালেহ আকবৰ হাইদৰী মনত ৰাখিব আৰু ভাল কৰে নেক্সট কুৱেশ্যনটো আছে ৰাজ্যসভাৰ প্ৰথম সভাপতি কোন আছিল ৰাজ্যসভাৰ প্ৰথম সভাপতি অপশ্যন আছে ভি ভি গিৰি সৰ্বপল্লী ৰাধাকৃষ্ণন ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অপশ্যন নম্বৰ বিটো হৈছে শুদ্ধ উত্তৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ৰাজ্যসভাৰ প্ৰথম সভাপতি আছিল সৰ্বপল্লী ৰাধাকৃষ্ণন মনত ৰাখিব ৰাজ্যসভাৰ প্ৰথমজন সদস্য অসমীয়া প্ৰথমজন সদস্য ৰাজ্যসভাৰ তেওঁ হৈছে সৰ্বপল্লী ৰাধাকৃষ্ণন তাৰপিছত নেক্সট কুৱেশ্যন আছে প্ৰথম অসমীয়া ICS বিষয়া কোন ICS মানে হৈছে ইণ্ডিয়ান চিভিল ছাৰ্ভিচত স্থান পোৱা মানে ইণ্ডিয়ান চিভিল ছাৰ্ভিচত স্থান পোৱা প্ৰথমজন অসমীয়া ব্যক্তি কোন আছিল আনন্দৰাম বৰুৱা আছিল প্ৰথম অসমীয়া ব্যক্তি যিয়ে ICS বিষয়া আছিল মানে ইণ্ডিয়ান চিভিল ছাৰ্ভিচ তাৰপিছত নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া মহিলা আই পি এছ মানে ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ প্ৰথম অসমীয়া মহিলা কোন আছিল IPS তেওঁ আছিল সংযুক্তা পৰাশৰ আছিল প্ৰথম অসমীয়া IPS মহিলা ক্ষেত্ৰত IPS তেওঁ আছিল সংযুক্তা পৰাশৰ অসমৰ প্ৰথমগৰাকী মনত ৰাখিব গতিকে আজি এইখিনি আছিল কুৱেশ্যন এই 12টা কুৱেশ্যন আছিল অসমীয়া সাহিত্যৰ ছেকেণ্ড পাৰ্টটোত গতিকে যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব তাৰপিছত বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব যিহেতু চব অসমীয়াৰ সকলোৰে প্ৰথম মানে সকলোৰ ক্ষেত্ৰত প্ৰথম IPSৰ ক্ষেত্ৰত হওক ICSৰ ক্ষেত্ৰত হওক বা নাটকৰ ক্ষেত্ৰত হওক বা যিকোনো ৰচনাৱলীৰ ক্ষেত্ৰত হওক সকলোৰে ক্ষেত্ৰত প্ৰথম ব্যক্তিসকলৰ লিষ্টখন বনাই মই এইটো ভিডিঅ'টো বনাইছোঁ আৰু এটা আগত ভিডিঅ' বনালোঁ গতিকে ভিডিঅ'টো চাইবলৈ যদি ভাল পালে লাইক কমেণ্ট কৰিব নিশ্চয় আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব সকলোকে ভিডিঅ'টো চোৱা সকলোকে বহুত বহুত ধন্যবাদ আকৌ এবাৰ কৈছোঁ যে যদি ভিডিঅ'টো চাইছেই তেতিয়াহ'লে লাইক কমেণ্টো কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব বেল আইকনটো দবাই থৈ দিব যাতে নতুন ভিডিঅ' গ'লে আপোনাৰ লগত নটিফিকেশ্যন গুচি যায় কাৰণ ৰাতিপুৱা 6-7টাৰ বা 9টা এই 2 ঘণ্টাৰ ভিতৰত ভিডিঅ' আপলোড কৰোঁ গতিকে ভিডিঅ' পাই যাব সেইখিনি সময়ত সদায় ৰেগুলাৰলি গতিকে ছাবস্ক্ৰাইব কৰি থ'ব